নমস্কাৰ গাইজ, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে, মই ভালে আছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে থাকক। আজি মই এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰোঁ এই ভিডিঅ'টো চাই আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আহক তেতিয়াহ'লে আমাৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। পুৰা ভিডিঅ' শ্বুটিং হৈ আছে আমাৰ ভিডিঅ'টো এনেধৰণৰ। আহিযা আহিযা, টেংকেৰে টেংকেৰে পাৰ্টি, আহিযা আহিযা আহিযা। ভয়তে কান্দিছিলে আৰু। এইবাৰ ছেকেণ্ড টাইম গাব ল'ব, এইটো মৰম মৰম হৈ গৈছিলে আৰু। এইডাল গছ, এইডাল গছ দেখিছেনে গাইজ? এইডাল গছ ইয়াত বেলেগ সাংঘাতিক খেল খেলি আছে পোৱালিকেইটা। এইটো এটা তামাম অৰণ্য হয় দেখোৰ। এবাৰ কাৰ নাম নেক্সট? কিচকা নাম হ'ব? আমি সমীৰ গা। এই খেল আমি দেখিয়ে, এই সমীৰ গা খেল দেখানা বলা হ'ম হম। আমি খমীৰ গা খেল দেখানে বলা হ'ম। দেখো আমি খৰম জুল ৰাহে, খমীৰ খমীৰ জুল ৰাহে। আমি কৈছে দেখো দেখো গাছ কেছা ধামাকা খেল হ'ব ৰাহা হে। দেখো হম আমি ইধাৰ চাবি দেখ। আইজা ওয়ান টু থ্রি স্টার্ট। এটা আচলতে বান্দৰ, বান্দৰ ইহঁতৰ নেগুৰ নাই কাৰণে ইহঁতে মানুহ, এটা বান্দৰ হয়। চ' গাইজ, আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো ক্লিক কৰিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। আজিলৈ আহোঁ, ধন্যবাদ, বাই বাই।